Hello friends, কি খবৰ মই এটা অন্য ভিডিঅলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আশা কৰো সকলোৱে ভাল চাগে এতিয়া সময় হৈছে প্ৰায় 5:45 মান হৈছে ইমান গৰম আমি এতিয়া বাহিৰতে আছো এয়া দেখিছে আন্ধাৰে হলাও প্ৰায় এয়া দেখিছে আমাক আগুৱে একদম সেৱা কৰি গৈছে এয়া আপোনালোকে কি কৰিছে জনাব যদিহে মই চেনেলটো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব এয়া ফুৰি মেলি আহি এয়া আমাৰ গাগুৱে পপকৰ্ণ খাওঁ কৈছে পপকৰ্ণ বনাই দিবলৈ লৈছোঁ এয়া এইটো পেকেটত থকা পপকৰ্ণটো হয় আৰু এয়া দেখিছে আমাৰ গাগুৱে এটা পপকৰ্ণ বনাই দিব লাগে বোলে পপকৰ্ণ খায় এয়া মই এখন কেৰাহীতে এনেকৈ দি লৈছোঁ ঢাকোন মাৰি দিম আৰু হৈ যাব জলদি এয়া দেখিলে এয়া মোৰ পপকৰ্ণ হৈ গ'ল আৰু ৰেডি আমাৰ এতিয়া গাগুৱে পপকৰ্ণ খাই লওক আৰু আমিও চাহটো খাই লওঁ তাৰপিছতে পপকৰ্ণ খাই চাহ খাই আৰু গাগুক অলপমান পঢ়াই ল'লোঁ পঢ়াই লৈ এতিয়া মই পাকঘৰলৈ আহিলোঁ এতিয়া মই এপিনে ভাত বনাব লৈছোঁ এতিয়া মই এটা চচপেন লৈছোঁ চচপেনত অলপমান পানী দিছোঁ এতিয়া আপোনালোকলৈ আগবঢ়াইছোঁ মই কাচকলৰ পিটিকা এটা ৰেচিপি ইয়াতে মই কাচকল কাটি লৈছোঁ আৰু অলপমান নিমখ দি এতিয়া এইখিনি বইল কৰি ল'ব লাগিব আপোনালোকে কাচকলৰ পিটিকা খাইছেনে বাৰু খাইছে যদি কমেণ্ট কৰি জনাব খাবলৈ ভালেই লাগে এয়া পানী অলপ কম হোৱাত আৰু অলপ দি দিছোঁ আৰু এইখিনি এতিয়া ধুনীয়াকৈ বইল হ'বলৈ দিব লাগিব এয়া দেখিছে এয়া এতিয়া মোৰ এইখিনি কাচকল প্ৰায় বইল হৈ গৈছে এয়া দেখিলে এয়া এইখিনি এতিয়া মই উঠাই ল'ম ধুনীয়াকৈ আৰু বাকলিখিনি গুচাই ল'ব লাগিব এয়া মোৰ কাচকল ৰেডি হ'ল আৰু এতিয়া মই বাকলিখিনি গুচাই লৈছোঁ এয়া দেখিলে খাই চাব আপোনালোকে খাবলৈ ভাল লাগে বহুত টেষ্টি লাগে ভাতৰ লগত এয়া দেখিলে মই এতিয়া বাকলিখিনি গুচাই ৰেডি কৰি লৈছোঁ আৰু আপোনালোকে কেনেদৰে বনাই জনাবচোন এয়া এইফালে মই আলু লগত লৈ লৈছোঁ এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ব লাগিব মানে আপুনি হাতেদি মই হেৰি কৰি ল'ব পাৰে নহ'লে চামুচে মই হাতেৰে মিক্স কৰি ল'লোঁ আৰু ইয়াতে মই অলপমান পিঁয়াজ আৰু ৰচুন কাটি দিলোঁ আৰু ইয়াতে মই কেঁচা জলকীয়া দি দিছোঁ জ্বলা বেছি হ'লে বেছিকৈ দিব আৰু ইয়াতে মই অলপমান এতিয়া জিৰা গুড়ি দি দিছোঁ আৰু ধনিয়া গুড়ি অকণমান দিম আৰু এইফালে মই ৰেড চিলি অলপ দি দিম আৰু অকণমান দিছোঁ মছলা এনেই তাৰপিছত ইয়াতে অলপমান মই মিঠাতেল এড কৰি দিম আৰু নিমখ দি দিব আপোনালোকেও খাই চাব ভাল লাগে খাবলৈ আৰু নিমখ দি দিছোঁ আন্দাজ মতে এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি লওঁ এয়া দেখিলে মোৰ কাচকলৰ পিটিকা ৰেডি হৈ গ'ল খাবলৈ বহুত টেষ্টি হয় খাই চাব আপোনালোকে এয়া আৰু আনফালে মই বনাই আছোঁ মাছ এই মাছখিনি ফ্ৰাই কৰি লৈছোঁ এইপিনে মই মাছ বনাইছোঁ ভোলৰ লগত ভোল আলু আৰু বিলাহী দি ৰেচিপি দিয়া নাই এনেই চিম্পুলকৈ বনাইছোঁ এয়া দেখিছে আপোনালোকে এয়া ইয়াতে মই অলপমান পানী এড কৰি মাছ ফ্ৰাই কৰা মাছখিনি দি দিম আৰু আপোনালোকে জানেই নিশ্চয় যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব এয়া দেখিলে তেতিয়ালৈ আহোঁ বাই ধন্যবাদ আকৌ এটা অন্য ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ ভিডিঅ'টো নোচোৱাকৈ নাথাকিব প্লিজ ছাবস্ক্রাইব কৰি দিব বাই গুড নাইট বাই বাই